নমস্কাৰ, ওয়েলকাম টু Bornali'sKItchen। আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আকৌ আহিলো। ৰেচিপিটো হ'ল গাজৰৰ হালৱা। গাজৰ হালৱাৰ বাবে মই ব্যৱহাৰ কৰিছোঁ 7টা মিডিয়াম সাইজৰ গাজৰ। মই 3জন বা 4জন মানুহে খাব পৰাকৈ লৈছোঁ। আপোনালোকে বেছিকৈ বনালে গাজৰ পৰিমাণটো বা বস্তুবিলাকৰ পৰিমাণটো বেছিকৈ ল'ব। 5 চামুচ ঘিউ, আধা কাপ চেনি, কেইটামান কিচমিচ, আধা চামুচ ইলাচি পাউডাৰ, কেইটামান কাজু মিহিকৈ কাটি লৈছোঁ আৰু 1 গিলাচ গাখীৰ। গাজৰ হালৱা বনাবলৈ প্ৰথমতে গেছ অন কৰি কেৰাহীখন গৰম কৰিব। প্ৰথমতে কেৰাহীখন হাই ফ্লেমত গৰম হ'বলৈ দিব। গৰম হোৱাৰ পাছত ষ্টভটো ল' ফ্লেম কৰি দিব। এতিয়া আমি ইয়াত ঘিউখিনি দি দিম। গাজৰ হালৱা বনাবলৈ সদায় ঘিউৱে ব্যৱহাৰ কৰিব, তেল ব্যৱহাৰ নকৰিব। ঘিউখিনি গলি যোৱাৰ পাছত এতিয়া গেছটো মিডিয়াম ফ্লেম কৰি পিচি থোৱা গাজৰখিনি দি দিম। গাজৰখিনি এতিয়া 15-20 মিনিটমান ঘিউত ভালদৰে ভাজি থাকিম। অলপ দেৰি ভাজিব, অলপ দেৰি ৰৈ দিব। তেনেদৰে লাহে লাহে 15-20 মিনিট সময় ভাজি থাকিব। চাব যাতে তলত লাগি নাযায়। এতিয়া আমি গেছৰ ফ্লেমটো ল' কৰি গাখীৰখিনি ইয়াত দি দিম। গাখীৰখিনি দিয়াৰ পাছত অলপ দেৰি ভালদৰে লৰাই চেনিখিনি দি দিছোঁ। আকৌ অলপ দেৰি ভালদৰে লৰাই গেছটো ল' ফ্লেম কৰি 20 মিনিটৰ বাবে ঢাকি দিম। এতিয়া কাজু আৰু কিচমিচখিনি দি 10 মিনিটমান এনেদৰে ভাজি দিম। গুড়ি কৰি থোৱা ইলাচিখিনি ইয়াত দি দিম। এতিয়া 5 মিনিটমান এনেদৰে ভাজি থাকিম। এয়া চাওক, আমাৰ গাজৰ হালৱা হৈ গৈছে। এতিয়া এনেদৰে গাৰ্নিছ কৰি গৰমে গৰমে পৰিৱেশন কৰক। যদি ৰেচিপিটো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটোৰ আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম আন এটা নতুন ভিডিঅ'লৈ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।